নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই এটা মিঠাই ৰেচিপি শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। মোৰ মায়ে আজি বনাইছিল, মই আপোনালোকৰ লগত দেখাবলৈ চেষ্টা কৰিছোঁ। তাৰ বাবে আমাক লাগিব ময়দা, অলপ ঘি, নিমখ আৰু চেনি অলপ। প্ৰথমে আমি এটা ডো বনাই ল'ব লাগিব। বেলাৰ নিচিনাকৈ ডোটো ভালদৰে বেলি লৈ পিনি এনেকৈ আমি স্কোৱাৰ ছাইজত কাটি ল'ব লাগিব। তাৰ পাছত এই বনোৱা স্কোৱাৰ সাইজখিনি তেলত ভালদৰে ফ্ৰাই কৰিব লাগিব। চাব যাতে বেছিকৈ ৰঙা হৈ নাযায়। এয়া আপোনালোকে দেখিবলৈ পাইছে, বেছিকৈ ৰঙা হ'বলৈ দিয়া নাই, আমি সোনকালে কাঢ়ি থৈছোঁ। এতিয়া আমি চেনি পানীখিনি ভালকৈ বনাই ল'ম। বনাই লোৱা চেনি পানীখিনিত আমি এতিয়া স্কোৱাৰ সাইজখিনি দি দিম, যাতে চেনি পানীখিনিৰ লগত খুৰমাখিনি মিহলি হৈ যায়। চেনি পানী গৰমে দি দিয়াৰ পাছত খুৰমাখিনি আমি চেঁচা হ'বলৈ দিম। আৰু এয়া অতি কম সময়ৰ ভিতৰত খুৰমা তৈয়াৰ হৈ গ'ল। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব।